নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আকৌ হাঁহৰ ভিডিঅ' লৈ আহিছোঁ আৰু মোৰ হাঁহখিনি এতিয়া কণী পাৰিবলৈ আৰম্ভ কৰিছে আৰু সেই বিষয়ে মই আজি আপোনালোকক ক'বলৈ ওলাইছোঁ। লগতে মোৰ এই হাঁহখিনিক কণী পৰাৰ আগতে মই কি খাদ্য দিছিলোঁ সেই বিষয়েও ক'ম। মোৰ হাঁহখিনিয়ে 6 মাহত কণী পাৰিবলৈ ধৰিলে। বহুতে তেনেকৈ সুধি আছিলে, মই সেইকাৰণে ভিডিঅ'টো আগবঢ়ালোঁ। 6 মাহৰ 2-3 দিন যোৱাৰ লগে লগে মোৰ হাঁহখিনি কণী পাৰিবলৈ আৰম্ভ কৰিলে আৰু প্ৰথমতে এজনীয়ে পাৰিলে। তাৰপিছতে বাকী 2-3জনী এনেকৈ পাৰিলে। আজি 10 দিন হ'ল আৰু 10 দিনত ইহঁতে 11জনীয়ে কণী পাৰিলে আৰু 11জনী বাকীখিনিয়ে কণী পাৰিবলৈ আছে আৰু পিছত বেছি হ'লে মই আপোনালোকক দেখুৱাম বাৰু। আৰু এই হাঁহখিনিক মই কেনেকৈ খাদ্য দিছিলোঁ এতিয়া কওঁ, কাৰণ মই এই হাঁহখিনি যিহেতু 6 মাহ হৈছে আৰু 6 মাহত কণী পাৰিবলৈ ধৰিলে, ইহঁতৰ যেতিয়া 4 মাহ বয়স হৈছিল তেতিয়া মই ইহঁতক ধান দিছিলোঁ। ধানটো সিহঁতক অকল ধানটোৱেই দিয়া নাছিলোঁ, যিটো গ্ৰ'ৱাৰ খাদ্য দিছিলোঁ সেই গ্ৰ'ৱাৰ লগত মিক্স কৰি ধানখিনি দিছিলোঁ। আৰু ধান মোৰ ঘৰত আছিলে, মোৰ ঘৰত ধানৰ খেতি আছিলে, সেইকাৰণে মই দিছিলোঁ। সেইটো আপোনালোকে খুৱাবও পাৰে, নোখোৱালেও একো কথা নাই। আৰু যেতিয়া ইহঁতৰ 5 মাহ বয়স হৈছিল তেতিয়া মই লেয়াৰ যিটো ইহঁতৰ খাদ্য সেইটো দিছিলোঁ। তেতিয়া গ্ৰ'ৱাৰটো বন্ধ কৰিছিলোঁ আৰু তেতিয়া লেয়াৰ আৰম্ভ কৰিছিলোঁ। আৰু 6 মাহ যোৱাৰ লগে লগে ইহঁতে কণী পাৰিবলৈ ধৰিলে। আৰু হাঁহখিনিয়ে 7 বজাৰ আগতে কণী পাৰে আৰু মই 7 বজাত এৰি দিওঁ আৰু 7 বজাৰ আগতে ইহঁতে কণী পাৰে। বাহিৰত ইহঁতে কণী পৰা নাই। মই শুনিছোঁ যে খাকী কেম্বেল হাঁহে 9 বজালৈকে কণী পাৰে, কিন্তু মই এতিয়ালৈকে তেনেকুৱা পোৱা নাই। এতিয়া আহকচোন দেখুৱাই লওঁ আপোনালোকক। এতিয়া মই ৰাতিপুৱা হাঁহখিনি এৰি দিলোঁ আৰু এতিয়া কণীখিনি চাবলৈ যাম। আৰু হাঁহখিনি এতিয়া পুখুৰীৰ চাৰিওফালে ঘূৰিব। অলপ ঘূৰি অহাৰ পিছতহে মই ইহঁতক খাবলৈ দিম। তাৰ আগতে মই কণীখিনি উঠাই লওঁ। কণীখিনি এনেকৈ পাৰিলে মজিয়াখনত এনেকৈ পাৰি থৈ দিলে আৰু ইয়াৰ পৰা মই তেনেকৈ বুটলি লৈ যাম। কণী এতিয়ালৈকে তেনেকৈ ভঙা নাই, কিন্তু বহুতৰে তেনেকৈ শুনিছোঁ মাজে মাজে এনেকৈ ভঙা কণী ওলায়। 2-এটা হাঁহ বহুত হ'লে তেনেকৈ কণী ওলায়, কিন্তু মোৰ এতিয়ালৈকে হোৱা নাই। আৰু এনেকৈ পাৰি থ'লে মই এইখিনি এতিয়া উঠাই লৈ যাম। আজিলৈ ভিডিঅ'টো এইখিনিয়ে। ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব আৰু মোৰ চেনেলটোত যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাৰণ এনেকুৱা ভিডিঅ' মই আগলৈ আৰু লৈ আহিম। সেইকাৰণে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যন পাবৰ কাৰণে কাষতে থকা যিটো বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। নেক্সট ভিডিঅ'লৈকে বাই।